হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি, মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, বহুতো ল'ৰা ছোৱালীয়ে বৰ্তমান মোলৈ কমেণ্ট কৰি আছে, দাদা ফাইনেলি মই চাকৰি পাই গ'লোঁ, বি এছ এফত ফাইনেলি চাকৰি পালোঁ, আছাম ৰাইফলত, চি আই এছ এফত, এছ এছ বিত, আই টি পিত, এনেকুৱা ধৰণৰ বহুতো কমেণ্ট আহি আছে মোলৈ যে দাদা মই ফাইনেলি চাকৰিটো পালোঁ। চ' বহুত ভাল লাগিছে, মোৰো ভাল লাগিছে, কাৰণ আপোনালোকে চাকৰি পাইছে মোৰ ভাল লাগিছে। কাৰণ কিয়, মই যিবোৰ ভিডিঅ' বনাওঁ মই সদায় আপোনালোকক চেষ্টা কৰোঁ যে এটা চাকৰি পোৱাৰ ক্ষেত্ৰত মই সহায় কৰিব পাৰোঁ। আৰু যিহেতু সকলোৱে মোক কমেণ্ট কৰিছে, দাদা মই আপোনাক থেংক ইউ জনাব বিচাৰিছোঁ, যিহেতু আপুনি বহুত আমাক সহায় কৰিলে, আপুনি বহুত ভিডিঅ' বনাই আমাক ছাপোৰ্ট কৰিলে। চ' তাৰ ফলত মই আজি বহুখিনি আপোনাৰ পৰা জানিব পাৰিছোঁ, শিকিব পাৰিছোঁ, বুজিব পাৰিছোঁ, তাৰ ফলত মই আজি বৰ্তমান চাকৰি পালোঁ, মই আপোনালোকক থেংক ইউ জনাব বিচাৰিছোঁ। চ' এনেকুৱা ধৰণৰ বহুতো কমেণ্ট মোলৈ আহিছে, মোৰ বহুত ভাল লাগিছে, কাৰণ মই ভিডিঅ' বনাওঁ মোৰ মেইন উদ্দেশ্যটো হৈছে মই যাতে আপোনালোকক এটা চৰকাৰী চাকৰি দিব পাৰোঁ বা এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি আপোনালোকক দিব পাৰোঁ, মই সেইটো সদায় চেষ্টা কৰি যাওঁ। কাৰণ মোৰ যিমানবোৰ ভিডিঅ' আপোনালোকে চাব, প্ৰত্যেকটো ভিডিঅ' কিবা এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব, আৰু প্ৰত্যেকটো ভিডিঅ' হয়তো কিবা এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব, নহ'লে কিবা এটা অলপ হ'লেও মটিভেশ্যনেল টাইপ ভিডিঅ' হ'ব। এনেই অলাগতিয়াল ভিডিঅ' মই কেতিয়াও আপলোড নকৰোঁ, আৰু যিবোৰ ভিডিঅ' মই আপোনালোকক দিওঁ প্ৰত্যেকটো ভিডিঅ' মই যিহেতু কোনো ধৰণৰ ফেক ভিডিঅ' মই কেতিয়াও নিদিওঁ, আপোনালোকে এইটো কথা জানে। যিবোৰে মোক আজি বহুদিনৰ পৰা ফ'ল' কৰি আহিছে তেওঁলোকে নিশ্চয় গম পায় যে মই আজিলৈকে সেনেকুৱা ধৰণৰ ফেক বা ভিডিঅ' মই কেতিয়াও দিয়া নাই, আপোনালোকে নিশ্চয় জানে। কাৰণ মই ইউটিউবত যিবোৰ ভিডিঅ' দিছিলোঁ, আজি প্ৰায় 2018 চনমানৰ পৰা ইউটিউবত ভিডিঅ' দিয়ে ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু মোৰ চেনেলটো অ'পেন কৰিছিলোঁ 2016 চনত। 2016 চনৰ পৰা আহি আহি কিছু মই বিভিন্ন ধৰণৰ ভিডিঅ' দিছিলোঁ, তাত মানে ডিফেন্সৰ ভিডিঅ' প্ৰথমতে দিয়া নাছিলোঁ, প্ৰথমতে বেলেগ কিবাকিবি দিছিলোঁ। তাৰপিছতে 2018 চনত মই এবাৰ কি হ'ল জানেনে, মই টি আৰ্মি ইণ্টাৰভিউ মাৰিব গৈছিলোঁ, মোৰ লগত দুজনমান বন্ধু গৈছিলে, কেইবাজনো গৈছিলোঁ। তেতিয়া মানে টি আৰ্মি কোনো ধৰণৰ ইনফৰ্মেশ্যন নাথাকে, মানে আমি যেনে তেনে গম পালেই হ'ল যে আমুকৰ ইণ্টাৰভিউ হ'ব, আমি গুচি যাওঁ। তাৰপিছতে ইণ্টাৰভিউ হৈ যায়, কেতিয়াবা হয় কেতিয়াবা নহয়। সেইবাৰ আমি যেতিয়া ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ, কি হ'ল জানেনে, মোৰ লগত দুজন ল'ৰা গৈছিলে, এজন ল'ৰা নামটো হ'ল নকওঁ, হয়তো বেয়া পাব পাৰে, ঘৰৰ বাৰী যিমান তামোল আছিল ন, গোটেই তামোল বেচি পেলাই যি পইচা পায় ন, সেই পইচা লৈ পেলাই সি গৈছিলে ইণ্টাৰভিউ মাৰিব, মোৰ লগত গৈছিলে। আৰু এজন গৈছিলে, তাৰ ঘৰত মানে হাঁহ আছিলে কেইজনীমান পোহা, হাঁহকেইজনী বেচি পেলাই পইচা লৈ তেওঁ ইণ্টাৰভিউ মাৰিব গৈছিলে। কিন্তু এটা কথা হ'ল কি জানে, আমি যেতিয়া গৈ পেলাই তাৰ পাছোগৈ, তেজপুৰৰ ক'ৰবাত আছিলে ইণ্টাৰভিউটো, ঠাকুৰবাৰীত আছিলে বুলি শুনিছিলোঁ, তাত গৈ গম পাইছোঁ আমাৰ ইণ্টাৰভিউ নাই। তাৰপিছত সেই মানে বহুত দুখ কৰিছে, যিহেতু আমি ৰাতি থাকিলোঁ তাতে, মানে থাকি পেলাই সি বহুত দুখ কৰিছে যে মই বহুত কষ্ট কৰি ঘৰ তামোলখিনি বেচি পেলাই মই আহিলোঁ, পইচা চইচা লৈ এতিয়া ইণ্টাৰভিউ নহ'লে, এটা কৈছে মই গোটেই হাঁহ চাহখিনি বেচি পেলাই আহিছোঁ, এতিয়া ইণ্টাৰভিউ নহ'লে, বহুত বেয়া লাগিছে। তাৰপিছত মই ভাবিলোঁ যে এনেকুৱা ধৰণৰ ভিডিঅ' দিওঁ। তাৰপিছত মই সেই তেতিয়া মানে তাত যেতিয়া ল'ৰাবোৰ আছিলে, তেতিয়া মানে ভিডিঅ' চিডিঅ' এটা কৰি সেইটো মই ইউটিউবত দিছিলোঁ। তাৰপিছত সেইটো ভিডিঅ'ত যেতিয়া মোৰ ভিউজ আহিছিলে, তাৰপিছত মই এনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ ল'লোঁ। আৰু যেতিয়াৰ পৰা মই এই ডিফেন্স ৰিলেটিভ ভিডিঅ'বোৰ মই ইউটিউবত দিছোঁ, তেতিয়া আমাৰ অসম বাদ দিয়ক গোটেই নৰ্থ ইষ্টত এনেকুৱা ডিফেন্সৰ ভিডিঅ' দিয়ে ইউটিউব চেনেল এটাও নাই। আছিল ইউটিউব চেনেল, কিন্তু এনেকুৱা ডিফেন্সৰ ৰিলেটিভ ইনফৰ্মেশ্যন দিয়া ইউটিউব চেনেল নাই। প্ৰথম ষ্টেপত মইতো টি আৰ্মি ৰেলী বিষয়ে কওঁ, মই য'তেই কওঁ ত'তেই ৰেলী হয়, মানে প্ৰত্যেকটো ল'ৰা ছোৱালীয়ে কোনেও যিহেতু গম নাপায় যে টি এ ৰেলী ক'ত হয়, তেতিয়া মই সকলোবোৰ খবৰ ৰাখিছিলোঁ যে টি এ ৰেলী ক'ত কেতিয়া হয়। তেতিয়া মই ইউটিউবত ভিডিঅ' বনাই দিওঁ যে আমুকৰ ৰেলী আছে, তেতিয়া সকলো ছোৱালী যায় তাত সঁচাকৈ ৰেলী হয়, তেতিয়া সকলোৱে মোক সেনেকৈ ছাপৰ্ট কৰিব ল'লে। তো আজি আহি আহি মই প্ৰত্যেকটো ডিফেন্সৰ বিষয়ে মই আজি যিহেতু ভিডিঅ'বোৰ আপলোড কৰি থাকোঁ। চ' সেনেকুৱাকৈ মই ভিডিঅ' 2018 চনৰ পৰা দি আহি আছোঁ। আজি 2018 চনৰ পৰা আজি 2022 চন হ'ল, আজি কিমান বছৰ হ'ল আমি ভাবি চাওক আপোনালোকে এবাৰ। আৰু এতিয়া বৰ্তমান সময়ত মোৰ যিমানখিনি ছাবস্ক্ৰাইবাৰ আপোনালোকে দেখিব পাইছে ইউটিউবত, সিমানখিনি অৰিজিনেল ছাবস্ক্ৰাইবাৰ মোৰ তাত বৰ্তমান সময়ত নাই। সেইকাৰণে মই যেতিয়া ভিডিঅ' এটা দিওঁ, মোৰ ভিডিঅ'টোত হয় মোৰ ছাবস্ক্ৰাইবাৰ বহুত আছে, কিন্তু মোৰ সেই অনুসৰি সিমানটা ভিউজ নাহে, মানে সিমান মানুহে মোৰ ভিডিঅ'টো নাচায়। এইটো নহয় যে তেওঁলোকে মোক বেয়া পায়, বেয়া নাপায়, মেইন ৰিজনটো কি জানেনে, আজি 2016 চনৰ পৰা বৰ্তমানলৈ বহু চাকৰি হৈ গ'ল বুলি আপোনালোকে ধৰি ল'ব পাৰে। কাৰণ চাওক, 2018 চনতে এছ এছ জি ডিত 62,000 চাকৰি হৈছে, ভাবি চাওক 62,000 ল'ৰা ছোৱালী চাকৰি হৈছে 2018 চনত এছ এছ জি ডিত। চাকৰিটো আহি আহি 2019-20 মান পালেহি, কিন্তু এপ্লাই হৈছিলে 2018 চনত। তাৰপিছতে আপোনালোকে ভাবি চাওক, অসম পুলিচৰ আণ্ডাৰত কিমান চাকৰি হ'ল, অসম পুলিচৰ আণ্ডাৰত এ বি ইউ বি হ'ল, তাৰপিছতে এছ আই হ'ল, এনেকুৱা ধৰণৰ বহুখিনি বৰ্তমান চাকৰি হ'ল, হয়নে নাই, টেটৰ চাকৰি হ'ল, তাৰপিছতে আমাৰ কিছুমান এতিয়া বৰ্তমান ধৰক এতিয়া গ্ৰেড 4 গ্ৰেড 3 হৈ আছে, কেইদিনমান পিছতে সেইটোও হৈ যাব। এতিয়া যিহেতু এছ এছ চিটো 25,000 হ'ল, এতিয়া এই যি 25,000 ল'ৰা ছোৱালী চাকৰি হ'ল 2021 চনৰ যিবোৰ ল'ৰা ছোৱালী চাকৰি হ'ল, এই 25,000 ল'ৰা ছোৱালীৰ ভিতৰত 5,000 এনেকুৱা ল'ৰা ছোৱালী ওলাব যিবোৰে মোক ছাবস্ক্ৰাইব কৰি থৈছে বা মোৰ ভিডিঅ'বোৰ চাই, এনেকুৱা ল'ৰা ছোৱালী ওলাবই এই 25,000ৰ ভিতৰত। চ' সেইবোৰ ল'ৰা ছোৱালীয়ে বৰ্তমান আজি ডেটৰ পৰা মোৰ ভিডিঅ' হয়তো নাচাব পাৰে। নাচা মেইন ৰিজনটো হৈছে তেওঁলোকৰ যিহেতু চাকৰি হৈ গ'ল, আৰু মোৰ ভিডিঅ' চোৱা আপোনালোকৰ মেইন উদ্দেশ্যটো হৈছে যাতে আপোনালোকে এটা গভৰ্ণমেণ্ট চাকৰি বা এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট চাকৰি আপোনালোকে ল'ব পাৰে, সেইটোৱে আপোনালোকৰ উদ্দেশ্য
উদ্দেশ্য আৰু মই সদায় চেষ্টা কৰি যাম যে আপোনালোকে এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা এটা অসম গভৰ্ণমেণ্টৰ চাকৰি পোৱাৰ ক্ষেত্ৰত মই যাতে আপোনালোকক হেল্প কৰিব পাৰোঁ মই সেইটো সদায় চেষ্টা কৰি যাম যিহেতু মই প্ৰত্যেকটো ক্ষেত্ৰতে মই আপোনালোকক চেষ্টা কৰি আহিছোঁ যে প্ৰত্যেকটো ক্ষেত্ৰত যদি মই আপোনালোকক গাইড কৰিব পাৰোঁ নেকি মই প্ৰত্যেকটো ক্ষেত্ৰত চেষ্টা কৰি আহিছোঁ আৰু ভিডিঅ' ঠিক তেনেকৈ দি আহিছোঁ আজি যি আপোনালোকে এই ৰেকিবৰ নিচিনা এজন ডিলাৰ ল'ৰা খুব কম পাব আপোনালোকে দেখিবলৈ কাৰণ মই যিবোৰ আপোনালোকক শিকাওঁ বা বুজাওঁ যিবোৰ কথা কওঁ সেনেকুৱা হয়তো আপোনালোকৰ ভাল এজন বন্ধুৱে আজিলৈকে আপোনালোকক কোৱা নাই কেতিয়াও মই যিবোৰ টিপছ ট্ৰিক্স বা যিবোৰ আপোনালোকক বুজাওঁ সেইবোৰ এজন ভাল বন্ধুৱে আপোনালোকক কেতিয়াও হয়তো শিকোৱা নাই কাৰণ চাওক মই মোৰ নিজৰ চাকৰি নোহোৱাৰ পাছতো মোৰ নিজৰ চাকৰি নাই তথাপিও মই আপোনালোকক এটা চাকৰি পোৱাৰ ক্ষেত্ৰত কিমান হেল্প কৰোঁ আপোনালোকে নিজে ৰিয়েলাইজ নিশ্চয় কৰিছে চাগে যিহেতু SSC আণ্ডাৰত প্ৰায় 25,000 ল'ৰা ছোৱালী চাকৰি হৈ গ'ল তাৰ প্ৰায় 5,000 এনেকুৱা ল'ৰা ছোৱালী আছে যিবোৰে মোৰ ভিডিঅ' চায় তেওঁলোকে মোক থেংক ইউ কৈছে যে দাদা থেংক ইউ ছ' মাছ যে আপুনি মোক ইমান হেল্প কৰিলে বহুত হেল্প ভিডিঅ' বনাই আপুনি প্ৰত্যেকটো বস্তু আমাক শিকাই দিছে বুজাই দিছে দেখাই দিছে যিহেতু মোৰ নিজৰ অভিজ্ঞতা কিছুমান আছে সেইবোৰ মই আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ চ' বহুতো আপোনালোকৰ যিবোৰ কমেণ্ট আহে সেইবোৰৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ যিবোৰ প্ৰব্লেমবোৰ সেইবোৰ সদায় ছল্ভ কৰিব চেষ্টা কৰোঁ ঠিক সেইবাবে বহুত ল'ৰা ছোৱালী মোক ছাপৰ্ট কৰি আছে আৰু বৰ্তমান সময়ত আপুনি যদি চাই গোটেই নৰ্থ ইষ্টৰ ভিতৰত সবচে বেছি ডিফেন্সৰ মানে জব ইনফৰ্মেশ্যন হিচাপে গোটেই নৰ্থ ইষ্টৰ পিছত সবচে বেছি ছাবস্ক্ৰাইবাৰ থকা ইউটিউব চেনেলটো হৈছে আমাৰ ইউটিউব চেনেলটো আৰু আমাৰ চেনেলটোতে আপোনালোক যিবোৰ ভিডিঅ' দিয়া হয় প্ৰত্যেকটো ভিডিঅ' মানে একদম জেনুইন ভিডিঅ' যিবোৰ হয় সেইবোৰ দিয়া হয় আৰু মই এনেকুৱা ফেক কোনো ধৰণৰ ভিডিঅ' আমাৰ ইয়াত নাথাকে আৰু চেষ্টা কৰিম কেতিয়াও যাতে দিব মানে দিবলগীয়া নহয় ফেক ভিডিঅ' কাৰণ যিহেতু ইউটিউবত যিমানবোৰ ল'ৰা ছোৱালী আহে যিমানবোৰ ইউটিউবাৰ হ'বলৈ আহে সকলোৱে যিহেতু পইচা ইনকম কৰিব আহে আৰু মই যেতিয়া ভিডিঅ' দিছিলোঁ মই বিশ্বাস কৰক আপোনালোকে 2021 চনমানৰ পৰাহে মই কিবা এটা পইচা পাইছোঁ তাৰ আগতে প্ৰায় 4-5 বছৰ যি ভিডিঅ' বনাইছোঁ এক পইচা মই ইউটিউবৰ পৰা পোৱা নাই তথাপিতো মই ভিডিঅ' বনাই আহিছোঁ মই মানে পইচা লোভটো নাছিলে কিন্তু বৰ্তমান সময়ত যিহেতু ভিডিঅ' বনাই থকাৰ কাৰণে বৰ্তমান সময়ত কিবা এটা মোক দিয়ে চ' মই কিবা এটা পাই আছোঁ আৰু যি কি নহওক মই আপোনালোকক আজি ভিডিঅ'টো এইকাৰণে বনালোঁ যাতে যিবোৰ ল'ৰা ছোৱালীয়ে বৰ্তমান এইবাৰ চাকৰি পাইছে তেওঁলোকলৈ বিগ কংগ্ৰেচুলেশ্যনছ আপোনালোকলৈ শুভেচ্ছা থাকিলে যাতে আপোনালোকে ভালদৰে চাকৰিটো কৰি যাব পাৰে আৰু যিবোৰে ফেইল কৰিলে তেওঁলোক ডিমটিভেট নহ'ব আপোনালোকলৈ বেষ্ট সুবিধা এটা আহিছে SSC GD 2022 চনৰ আকৌ এপ্লাই হৈ আছে যদি এপ্লাই কৰা নাই কৰি লওক প্ৰায় 24,000 পোষ্ট আছে সমানেই আছে পোষ্ট বুলি ক'ব পাৰি চ' 24,000 পোষ্ট আছে এই পোষ্টত আপোনালোকে চাকৰি ল'ব পাৰিব যদি ভালদৰে আপোনালোকৰ মাইণ্ডত যদি লাগি যায় যে মই এইবাৰ ফেইল কৰিলোঁ নহয় এইবাৰ মই চাকৰিটো ল'মেই বুলি যদি আপোনাৰ মাইণ্ডত লাগি যায় তেনেহ'লে এইবাৰ আপোনালোকে চাকৰি ল'ব পাৰিব আৰু যিহেতু আপোনালোকৰ হাতত অভিজ্ঞতা বহুত বেছি আছে কাৰণ আপোনালোকে 2021 চনত পাছ কৰিছে আপুনি গোটেইখিনি বস্তু নিশ্চয় বুজি পায় গম পায় চ' আপোনালোকে এইবাৰ চাকৰিটো ল'ব পাৰিবই যদিহে এইবাৰ আপোনালোকে এপ্লাই কৰা নাই কৰি দিয়ক বয়সটো 3 বছৰ বঢ়াই দিছে বহুত ল'ৰা ছোৱালী ক'ভিডৰ কাৰণে বয়স গুচি যোৱাৰ কাৰণে এইবাৰ 3 বছৰকৈ প্ৰত্যেকটো কাষ্টক বঢ়াই দিছে জেনেৰেলকো 3 বছৰ দিছে OBCকো 3 বছৰ আৰু ST কো 3 বছৰ ST হৈ গ'ল 31লৈকে OBC হৈ গ'ল 29লৈকে আৰু জেনেৰেল হৈ গ'ল 26লৈকে চ' যদিহে আপোনালোকে এতিয়াও এপ্লাই কৰা নাই কৰি দিয়ক সময় এতিয়াও আছে আপোনালোকৰ বেষ্ট এইটো অপৰচুনিটি আপোনালোকে পাইছে যিবোৰৰ ৰিজাল্ট বেয়া হ'ল তেওঁলোকৰ বাবে ঠিক আছে চ' যিবোৰে পাছ কৰিলে তেওঁলোকৰ শুভেচ্ছা থাকিলে মোৰ ফালৰ পৰা আৰু আপোনালোকে যিবোৰে চাকৰি পালে তেওঁলোকে আপোনাৰ লগৰ সমনীয়া বন্ধু বান্ধৱী সকলোকে যিমান পাৰে ছাপৰ্ট কৰিব আৰু মোৰ যিটো চেনেলটো আপোনালোকে ক'ব যে ৰেকিব দা চেনেলটো আপুনি ছাপৰ্ট কৰক কাৰণ মই চেষ্টা কৰিম আপোনালোকক যাতে এটা গভৰ্ণমেণ্ট চাকৰি পোৱাত সহায় কৰিব পাৰোঁ মই সদায় এইটো চেষ্টা কৰি যাম কাৰণ আমি দিনটোত বিভিন্ন ধৰণৰ ভিডিঅ' চাওঁ কিছুমান ভিডিঅ' এনেকুৱা থাকে যিবোৰে আমাক মটিভেট কৰে বা আমাক এটা ভাল পথত আগুৱাই যোৱাত সুবিধা কৰে বা সহায় কৰে সেনেকুৱা খুব কম ইউটিউব চেনেল আপোনালোকে ইউটিউবত পাব ঠিক আছে বেছিভাগ আপোনালোকে যদি আমাৰ কম্পেয়াৰ কৰে মোৰ চেনেলটো কম্পেয়াৰ কৰে বেলেগ এটা চেনেললৈকে এতিয়া মোৰ ছাবস্ক্ৰাইবাৰ কিমান আছে 5,68,000 ছাবস্ক্ৰাইবাৰ আছে যদি সিমান ছাবস্ক্ৰাইবাৰ থকা আপুনি বেলেগ এটা ইউটিউব চেনেল চাই ন সিহঁতৰ মুঠকৈ 10-20 গুণ বেছি ইনকম আছে কাৰণ তেওঁলোকৰ যিবোৰ ছাবস্ক্ৰাইবাৰ বা তেওঁলোকৰ যিবোৰ ভিউৱাৰ্ছ আছে সেইবোৰ মানে আগৰ পৰা চলি অহা ভিউৱাৰ্ছ এতিয়াও আছে কিন্তু মোৰ তাত কি হয় আহি আছে গৈ আছে মানে আহি আছে এটা স্কুলৰ দৰে এটা মানে কলেজৰ দৰে আহি আছে ষ্টুডেণ্ট পাছ কৰি আছে গৈ আছে আহি আছে ষ্টুডেণ্ট পাছ কৰি আছে গৈ আছে ঠিক এনেকুৱা হৈ আছে আমাৰ চেনেলত সদায় ছাবস্ক্ৰাইবাৰ বাঢ়ি বাঢ়ি গৈ থাকিব কিন্তু সিমান এটা ভিউৱাৰ্ছ নাহে বা এনেকৈ এইটো ষ্টেবলতে আপোনালোকে সদায় দেখিবলৈ পাব চ' মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ যদিহে এতিয়ালৈকে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰখা নাই কৰি ৰাখিব কাৰণ মোৰ ফালৰ পৰা মই যিমান হ'ব পাৰে সিমান আপোনালোকক হেল্প কৰিব চেষ্টা কৰিম আৰু আপোনালোকৰ মনত যেনেকুৱাই কুৱেশ্যনছ নাহক মোক কমেণ্ট কৰিব মই তাৰ ওপৰত নিশ্চয় ভিডিঅ' বনাই হ'লেও আপোনালোকক উপায় দিবলৈ চেষ্টা কৰিম ঠিক আছে তেওঁলোকক যদি মোৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ